আৰুবতি এই বিৰতিৰ পাছত ইতিমধ্যে বিগ ব্ৰেকিং নিউজ আমি জনাই গৈছো যে বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনাৰ পদত্যাগ দেশ এৰি পলায়ন কৰিছে প্ৰধানমন্ত্ৰী শেখ হাসিনাই। দেশখনৰ ভিন্ন প্ৰান্তৰ প্ৰতিবাদীৰ আনন্দ উৎসৱ পদত্যাগ কৰিলে প্ৰধানমন্ত্ৰী শেখ হাসিনাই। বিশেষ বিমান যোগে পলায়ন কৰিছে শেখ হাসিনাই। সামৰিক শাসকৰ হাতলৈ এতিয়া যাব নেকি শাসনৰ বাগজৰি? বাংলাদেশত সামৰিক শাসন জনতাই মানি লবনে? দুমাহৰো অধিক সময় ধৰি বাংলাদেশত প্ৰতিবাদ কৰি আহিছিল জনতাই। দুমাহ ধৰি অশান্ত হৈ আছিল বাংলাদেশ। চৰকাৰী চাকৰিত মুক্তিযোদ্ধাৰ পৰিয়ালৰ নামত 30% আসন সংৰক্ষণক লৈ প্ৰতিবাদ যি আৰম্ভ হৈছিল সেই প্ৰতিবাদে চূড়ান্ত ৰূপ ধাৰণ কৰিছিল। আৰু তাৰ পিছতে অগ্নিগৰ্ভ পৰিস্থিতিৰ সৃষ্টি হৈছিল সমগ্ৰ বাংলাদেশতে। চতুৰ্থবাৰৰ বাবে বাংলাদেশৰ প্ৰধানমন্ত্ৰী আসনত বহা শ্বেখ হাসিনাক বিৰোধিতা কৰি আহিছিল বাংলাদেশৰ একাংশ দল সংগঠন তথা নাগৰিকে। অসৎ পথা অবলম্বন কৰি শ্বেখ হাসিনাৰ আৱামী লীগে 3/4 আসন দখল কৰিছিল নিৰ্বাচনত। নিৰ্বাচনৰ পূৰ্বে শ্বেখ হাসিনা চৰকাৰে বাংলাদেশৰ মূল বিৰোধী দলৰ প্ৰায়বোৰ শীৰ্ষ নেতাকে গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ নিক্ষেপ কৰিছিল। 25,000ৰো অধিক ৰাজনৈতিক নেতা কৰ্মীক বন্দী কৰিছিল শ্বেখ হাসিনা চৰকাৰে। প্ৰধান বিৰোধী বাংলাদেশ নেশ্যনেলিষ্ট পাৰ্টীৰ নেতাসকলক ভয় ভাবুকিৰে দমন কৰি একনায়কত্ববাদী শাসন চলাই আহিছিল আৰু সেই শ্বেখ হাসিনাই এতিয়া পলায়ন কৰিছে, দেশ এৰি পলায়ন কৰিছে শ্বেখ হাসিনাই। আৰু ইতিমধ্যে আমি আকৌ এবাৰ কৈছোঁ যে 20 বছৰীয়া একনায়কত্বৰ অন্ত পৰিছে বাংলাদেশত। এতিয়া আনন্দ উৎসৱ বাংলাদেশত। দুমাহ ধৰি চলা প্ৰতিবাদৰ অন্তত যেন প্ৰতিবাদকাৰী জয়ী হ'ল। আজি তাত আনন্দ উৎসৱ। দেশ এৰি ইতিমধ্যে প্ৰধানমন্ত্ৰীগৰাকীয়ে পলায়ন কৰাৰ খবৰ আহি পৰিছে। বিশেষ বিমানেৰে পলায়ন কৰিছে শ্বেখ হাসিনাই। পদত্যাগ কৰিলে প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাই। যিহেতু এক প্ৰকাৰে আজি দুমাহৰ অন্তত অৰ্থাৎ আজি এই দুদিনৰ ভিতৰত আনকি ভাৰত বিদ্বেষী কিছু তাত কিছু তেনেকুৱা ধৰণৰ অনুভৱ বা তেনেকুৱা ধৰণৰ চিন্তাধাৰাৰো তাত আৰম্ভ হৈছিলে। যিসকল প্ৰতিবাদকাৰী আছে বা বাংলাদেশত যিসকল ভাৰতীয় আছে তেওঁলোকক লৈও কিছু ক্ষুব্ধ হৈ পৰিছিল আৰু ভাৰত চৰকাৰে শ্বেখ হাসিনাক সহায় কৰাৰ কথা তেওঁলোকে এক প্ৰকাৰ ভাবি লৈছিলে বা তেনেকুৱা ধৰণৰ প্ৰসংগবোৰ আহি পৰিছিলে। আৰু অৱশেষত এই মুহূৰ্তত যিখিনি খবৰ আহি পৰিছে সেয়া হৈছে যে শ্বেখ হাসিনাই পলায়ন কৰিছে, বিশেষ বিমানেৰে পলায়ন কৰিছে শ্বেখ হাসিনাই। আমি আৰু অধিক জানিবৰ বাবে কিছু সময় পিছতে আমি সাংবাদিকসকলৰ সৈতে সংযুক্ত হ'ম। এই মুহূৰ্তত পুনৰ কৈছোঁ যে সামৰিক শাসকৰ হাতলৈ শাসনৰ বাগজৰি যাব নেকি, এতিয়া আটাইতকৈ ডাঙৰ প্ৰশ্ন সেয়া। আৰু যদিহে সামৰিক শাসন আৰম্ভ হয় তেতিয়াহ'লে সহজভাৱে মানি ল'বনে জনতাই? আৰু যিহেতু এই প্ৰতিবাদ আমি আকৌ কৈছোঁ যে দুমাহ ধৰি যি প্ৰতিবাদ, দুমাহ ধৰি যি ধৰণে অগ্নিগৰ্ভ হৈ পৰিছিল বাংলাদেশ, আমি এই গোটেই কথাখিনি জানিম, আজিৰ দিনটোৰ সকলোখিনি কথা জানিম। পাৰ্থ আছে আমাৰ সৈতে, আমি পাৰ্থৰ ওচৰলৈ পুনৰ এবাৰ যাম। পাৰ্থ পাপৰি মোৰ সৈতে আছে, নীলয় ভট্টাচাৰ্য। আমি বাংলাদেশৰ সবিশেষ জনাই আছিলোঁ। বাংলাদেশত এতিয়া আনপ্ৰেচিডেণ্টেড, অভূতপূৰ্ব পৰিস্থিতি। বাংলাদেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে বাংলাদেশৰ পৰা পলায়ন কৰিবলগীয়া হৈছে। এক প্ৰকাৰ তেওঁ পদত্যাগ কৰিলে আৰু তেওঁৰ দেশবাসীক সম্বোধন কৰি যিটো ভাষণ ৰেকৰ্ড কৰিব বিচাৰিছিল সেই ভাষণটো ৰেকৰ্ড কৰিব নোৱাৰিলে। তেওঁৰ যি বাসগৃহ চৰকাৰী গণভৱন, সেই বাসগৃহত শ্ৰীলংকা সদৃশ, কিছু বছৰ আগতে শ্ৰীলংকাৰ সদৃশ হাজাৰ হাজাৰ লোকৰ সমাৱেশ ঘটাৰ এক পৰিৱেশৰ সৃষ্টি হৈছে। আৰু বাংলাদেশৰ যিসকল প্ৰতিবাদকাৰী এই মুহূৰ্তত তেওঁলোকে প্ৰধানমন্ত্ৰী গৰাকীৰ ভাষণ শুনিবও বিচৰা নাই। ডাঙৰ প্ৰশ্নটো নিলয়, বাংলাদেশৰ প্ৰধানমন্ত্ৰীগৰাকী পলায়ন কৰি কলৈ আহিছে, ভাৰতলৈ আহিছে নেকি? এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্ন হ'ল যে বাংলাদেশৰ প্ৰধানমন্ত্ৰীগৰাকী কলৈ গৈছে, কলৈ আহিব। কিন্তু এতিয়া যি খবৰ আহিছে যে ভাৰতবৰ্ষত আহিব পাৰে, প্ৰায় নিশ্চিত যে ভাৰতবৰ্ষত আহিব পাৰে, পশ্চিমবংগত আহিব পাৰে। পশ্চিমবংগত খবৰ যদিও এতিয়ালৈকে তেখেতে ভাৰতবৰ্ষই আশ্ৰয় দিব লাগিব। ইয়াৰ আগতো কিন্তু তেখেতৰ যেতিয়া দেউতাক ঢুকাইছে তেতিয়া কিন্তু ভাৰতবৰ্ষে আশ্ৰয় দিছিলে। চ' হয়তো তেনেকুৱাকৈ আকৌ ভাৰতবৰ্ষে আশ্ৰয় দিবও পাৰে, এতিয়ালৈকে সেইটো স্পষ্ট হৈ যোৱা নাই। কিন্তু যি প্ৰাৰম্ভিক খবৰ, সেই খবৰৰ মতে এতিয়ালৈকে শ্বেখ হাসিনা এতিয়ালৈকে এই মুহূৰ্তত হেলিকপ্টাৰত ভনীয়েকৰ লগত উৰা মাৰিছে আৰু হয়তো ভাৰতবৰ্ষত আহিব। ছিকিউৰিটি এতিয়ালৈকে প্লেচ তাত হেৰি ব্যৱস্থা কৰা হোৱা নাই পশ্চিমবংগত য'ত অৱতৰণ কৰিব। কিন্তু সেয়া নিমিষতে হ'ব, আৰ্মিয়ে আহি সেই ছিকিউৰিটি প্ৰবন্ধ কৰি দিব পৰাৰ সুবিধা সম্ভাৱনা থাকে। অৰ্থাৎ নিলয়, আপুনি যিধৰণে কৈছে প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাই দ্বিতীয়বাৰৰ কাৰণে ভাৰতত আশ্ৰয় ল'ব, তেওঁ ৰেফাৰেন্স আনিছে, প্ৰসংগ উত্থাপন কৰিছে, পিতৃ অৰ্থাৎ বংগবন্ধু। যদি তেওঁ ভাৰতত তেওঁক যদি আশ্ৰয় দিয়া হয়, ইফালে কিছু আজিৰ দিনটোত এই দুমাহৰ যি প্ৰতিবাদ, যি অগ্নিগৰ্ভ পৰিস্থিতি, তাত শেহতীয়াকৈ কিন্তু এনেকুৱা ধৰণৰ খবৰ বাতৰি বিয়পি পৰিছে যে কিছু ভাৰত বিদ্বেষী মনোভাৱ তেওঁলোকৰ মাজত সৃষ্টি হৈছে। কাৰণ শ্বেখ হাসিনাক ছাপৰ্ট কৰাৰ লগত, সমৰ্থন কৰাৰ লগত আকৌ ভাৰতে আশ্ৰয় দিব শ্বেখ হাসিনাক? ভাৰতে আশ্ৰয় দিয়াৰ কথাটো সম্পূৰ্ণৰূপে সম্ভাৱনীয়তাতে প্ৰকাশ কৰা হৈছে। ফিনলেণ্ডলৈ পলায়ন কৰিব পাৰে, কিন্তু
বাংলাদেশ আমাৰ সুবুৰিয়া দেশ বাংলাদেশ আৰ্মীৰ শাসনৰ দিশে অগ্ৰসৰ হৈছে আৰু আৰ্মীয়ে শাসনভাৰ লোৱাৰ আগতে স্বাভাৱিকতে প্ৰধানমন্ত্ৰীগৰাকীক বা প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীক ছেফ পেছেজ এটা দি দেশৰ পৰা উলিওৱাৰ এক ব্যৱস্থা তেওঁলোকে কৰাটো অৱধাৰিত তেওঁলোকে প্ৰধানমন্ত্ৰীগৰাকীক ছেফ পেছেজ এটা দিব কিন্তু এই মুহূৰ্তত দেখা গৈছে প্ৰতিবাদকাৰীয়ে শ্লোগান দিছে এই মুহূৰ্তত দেখা পোৱা গৈছে বাংলাদেশৰ ভিতৰতে শ্বেখ হাসিনাৰ বিচাৰ লাগে বিচাৰ চাই বাংলাদেশৰ ভিতৰতে বেংগলীত তেওঁলোকে শ্লোগান দিয়া পৰিলক্ষিত হৈছে নিলয় হয় মুজিবুর রহমানের তার প্রতিমূর্তি মুজিবুর রহমানের যান ওয়াল প্লাক্স আসলে সব রাতেপর দেখা গৈছে ভাঙি দিয়া হয়েছে তাতসকল যিমান্ড বা যখন ইমান দিন দাবি করে আসে তার যাম বা তার বিচার এটা বাংলাদেশের ভিতরতে বিচারিছে শেখ হাসিনার বিচার বাংলাদেশতে বিচারিছে কিন্তু বাংলাদেশের উড়া মারিছে বাংলাদেশের তৃতীয় কিন্তু একটা কথা আমার পার্থ ইয়াত বিচারিম যে ভারতে এনেকাকে পলিটিক্যাল অ্যাসাইলাম দিছে না ইয়ার আগত ভারতে পলিটিক্যাল অ্যাসাইলাম রাষ্ট্র মুরব্বীক দিয়ার কিন্তু আমার মনত নপরে কিন্তু নাই কিন্তু 1975 সনের 15 আগস্টর দিনট যিদিনাখ ভারতের স্বাধীনতা দিবস উদযাপন করেছিল সেই দিনট শেখ হাসিনার পিতৃ বঙ্গবন্ধুক আর্মি একটা খবর মানে পাইছো যে যেটা সেই মানে বঙ্গবন্ধুক তার নিধন করা হয়েছিল তারপর যে পরিস্থিতি উদ্ভব হয়েছিল তেতিয়া শেখ হাসিনায় ভারতবর্ষত 6 বছর কাল কটাইছিল দিল্লির পান্ডারা 1975 সনের 15 আগস্টত যেটা বঙ্গবন্ধুক হত্যা করা হয়েছিল বঙ্গবন্ধুর পরিয়ালের 18 জন লোকক হত্যা করা হয়েছিল শেখ হাসিনা আর রিহানা শেখ রিহানা তেতিয়া জার্মানিত আসলে কারণ শেখ হাসিনার যে স্বামী স্বামী এখন এগারী ওয়াজেদ আসলে জার্মানির এগারী সাইন্টিস্ট তারপর ইন্দিরা গান্ধীর পৃষ্ঠপোষকতা জার্মানির পর রিহানা আর হাসিনাক ভারতবর্ষে লই আহা হয়েছিল আর ভারতবর্ষ 6 বছর পান্ডারা রোডত শেখ হাসিনা আর শেখ রিহানা আসলে আর ওয়াজেদও আসলে ওয়াজেদক ইন্দিরা গান্ধীয়ে ভারতবর্ষ চাকরি দিছিল চাকরি দিছিল গতিকে নিলয় উদাহরণ আছে কিন্তু সমান্তরালক বাংলাদেশ আর্মির শাসনের উদাহরণ আছে জেনারেল জিয়া বেগম খালেদিয়া জিয়ার স্বামী জেনারেল জিয়া রহমানে বহুদিন ধরে বাংলাদেশ শাসন করেছিল কিবা নতুন খবর আছে না এটালেকে তেনেকা খবর অহা নাই যুতো দুটা মাজতে ইন্ডিয়া দুটাতে কনফ্লিক্টিং খবর আহি আছে এই মুহূর্তে আগরতলা সেই দুটা কনফ্লিক্টিং খবর আহি আছে হয় আগরতলা নহলে পশ্চিমবঙ্গ যদি ফিনল্যান্ডলে যোৱা নাই যদি হেলসিঙ্কিলে যোৱা নাই তেতিয়া হলে তৃতীয় রাজ্যখন শেখ হাসিনায় তৃতীয়খন দেশ শেখ হাসিনাই ভারতে বাছি লৈছে এটা ভারতে পলিটিক্যাল অ্যাসাইলাম দিব নিদিব কারণ সেই মুহূর্তত শেখ হাসিনা হেরি নাছিলে প্রধানমন্ত্রী নাছিলে কথাটো হৈছে যদিহে শেখ যদি কথাটো হৈছে যদিহে শেখ হাসিনাই হেলিকপ্টারের যোগেদি ভারত হয় শর্ট ডিস্টেন্স হব রাইট শর্ট ডিস্টেন্স হব ভারতের আকাশমার্গত প্রবেশ করেছে অর্থাৎ অনাধিকৃতভাবে প্রবেশ করা নাই ভারতের আকাশমার্গত শেখ হাসিনাক প্রবেশ করা আর শর্ট ডিস্টেন্স হেলিকপ্টার এখনলে হেদিলে যাব কেনারেগে ফিনল্যান্ড বা হেলসিঙ্কিলে যাব লাগে কোবাত অবতরণ করে পেলে প্লেন লবই লাগিব অর্থাৎ ভারতবর্ষ ভাইয়া ইন্ডিয়া হয় চান্সেস আর দেয়ার ইউরোপের বিভিন্ন দেশে যাওয়ার অবকাশ আছে নয় জানো হয় আমি ইয়াত বাংলাদেশ কনসুলেটলে বারবার কেবাবারও মই ফোন করেছিল কিন্তু সকল ফোন সুইচ অফ গুৱাহাটী কনসুলেটর সকল ফোন সুইচ অফ ডেপুটি হাই কমিশনারের অফিস এসিস্ট্যান্ট হাই কমিশনার হেয়া ফোন সুইচ অফ তো তারপরে একো খবর লব পারা নাই এই মুহূর্তে আপনারা অকমান লাইনে থাকক মই এবার সাজানোর উসরলে যাম মানকাসার পর সাজানো আমার কইতে সংযুক্ত হয়ে আছে এবার সাজান আপনার উসরলে আইছো ভারত বাংলা সীমান্ত সীমান্ত যে চাহপাড়া গেট আছে চাহপাড়া গেটত উপস্থিত আছো বর্তমান কিন্তু দেখা গেছে বাংলাদেশের যে কটা আন্দোলন যে ভয়াবহ পরিস্থিতি কিন্তু হওয়া পরিলক্ষিত হয়েছে ইতিমধ্যে বাংলাদেশের কেবাজনের পর আমি খবর লাভ করেছো যে ইতিমধ্যে কিন্তু বাংলাদেশের যে নেটওয়ার্ক ডাউনের কারণে কিন্তু আমি ভালকে কথা পাতব পারা নাই ঘন্টা সময়ের পিছনে কিন্তু আমার হাতত এই তথ্য পড়েছে বাংলাদেশের যে প্রধানমন্ত্রী শেখ হাসিনা কিন্তু দেখ হেরি কিন্তু পলায়ন করে করেছে আমি সেই বিষয়টির উপর আমি কথা পাতি আছো আর আপনি সীমান্তত আছে গতিকে কিছু আপনার নেটওয়ার্ক ইস্যু হয়েছে আপনি সেইখানে কথা কৈছে আমি পরবর্তী সময় আপনার পর আরো অধিক তথ্য লাভ করি মই আকৌ পার্থ আপনার ওসরে আহিছো এটা কথা হয়েছে যদি যেহেতু তারপর পলায়ন করেছে বাংলাদেশে পলায়ন করেছে এটা একটা সামরিক শাসন হব সেয়া জনতায় মানি লবনে সেইটো এটা গুরুত্বপূর্ণ প্রশ্ন নিলয় আমি সেই কথাই পাতি আছিলো বাংলাদেশত সামরিক শাসন প্রথমবার নহয় জেনারেল রহমানে আগতে বাংলাদেশ শাসন করেছে অর্থাৎ বিএনপির যেগুলি মুরব্বী খালেদা জিয়ার স্বামী জেনারেল জিয়াউর রহমানে বাংলাদেশ শাসন করেছে আর তারপর 90 দশকের আরম্ভণিরপর বাংলাদেশের গণতন্ত্র পরিলক্ষিত হয়েছে কিন্তু মন করব নিলয় শেখ হাসিনায় নির্বাচিত হয়ে আছে দীর্ঘদিন ধরে তৃতীয়বার কারণে নির্বাচিত হয়ে আছে 15-20 বছর ধরে প্রধানমন্ত্রী কিন্তু যাওয়া যে নির্বাচন সেই নির্বাচনত বাংলাদেশের
প্ৰাক্তন প্ৰধানমন্ত্ৰী বুলিয়ে কৈছো শেখ হাসিনাৰ পৃষ্ঠপোষকতাত বিৰোধী দলকেইটাক নিষিদ্ধ কৰি দিয়া হৈছিল গতিকে গণতন্ত্ৰৰ ওপৰত মুখ্যম আঘাত বুলি বাংলাদেশৰ কিছু জনতাই ক'ব বিচাৰে কিন্তু শংকাৰ বিষয়টো হৈছে ভাৰতবৰ্ষৰ এই যি প্ৰতিবাদ এই প্ৰতিবাদটো বাংলাদেশৰ ৰাইজে ভাৰত বিৰোধী শ্লোগান দিয়াও পৰিলক্ষিত হৈছে আৰু যদিহে বাংলাদেশৰ প্ৰতিবাদ হিংসাত্মক হৈ গৈছে গতিকে বাংলাদেশৰ হিন্দুসকলক যদি টাৰ্গেট কৰিলে হয় হিন্দুসকল কিন্তু অসমৰ পশ্চিমবংগলৈ পলায়ন কৰিব হে ডেফিনেটলি ইয়াৰ আগতো পলায়ন কৰিছিলে ৰেফিউজি হৈ বহুত ইয়ালৈ আহিছিলে তেতিয়া দেখাই গৈছিলে কিন্তু আৰু এটা কথা মই ইয়াত ক'ম যে যি ৰিজাৰ্ভেশ্যন আছিলে যি এটা ৰিজাৰ্ভেশ্যন 30% ৰিজাৰ্ভেশ্যন আছিলে সেই 30% ৰিজাৰ্ভেশ্যনত বহু এনেকুৱা তাত মাইনৰিটি বা হিন্দু পৰিয়াল আছে যি এই মুক্তিযুঁজৰ সময়ত তেখেতসকলে অংশগ্ৰহণ কৰিছিলে এতিয়া বহু ঘৰ বহু মুক্তিযুঁজাৰ মুক্তিযুঁজাৰু মানে তেখেতসকলে শ্বহীদ আৰু সেইবাবে সেই 30% যি এটা কেটেগৰী বান্ধি দিয়া হৈছিলে ৰিজাৰ্ভেশ্যনে সেই ৰিজাৰ্ভেশ্যনত বহুত যি মাইনৰিটি হিন্দুজ আছে সেই হিন্দুসকল অন্তৰ্ভুক্ত হোৱাৰ সম্ভাৱনা আছিল তাৰ হিন্দুসকলে কিন্তু খুব উৎফুল্লিত আছিলে যে 30% যদি ৰিজাৰ্ভেশ্যন হয় তেতিয়াহ'লে তেখেতসকলৰ বহুৱে তেনেকুৱা আছে যি এই শ্বহীদ কেটেগৰীত পৰে এতিয়া কিন্তু তাৰ ৰিপাৰকেশ্যন হিন্দুসকলৰ ওপৰত আহিব আমি এবাৰ দেখুৱাইছোঁ এই যিখন দেখিবলৈ পোৱা গৈছে হেলিকপ্টাৰ এই বিমানতে তেওঁ পলায়ন কৰিছে এখন বিশেষ বিমান যোগে তেওঁ পলায়ন কৰিছে আৰু তেওঁ পলায়নৰ মুহূৰ্ত কেমেৰাত বন্দী হৈছে এখন বিশেষ বিমান যোগে এয়া শ্বেখ হাসিনাই পলায়ন কৰিছে প্ৰতিবাদকাৰী ওচৰত নত শিৰ শ্বেখ হাসিনা দেশ এৰি পলায়ন কৰিছে শ্বেখ হাসিনা এতিয়া প্ৰশ্ন যে শ্বেখ হাসিনা কলৈ যাব পলায়ন কৰি ফিনলেণ্ড যাব নে ভাৰতত ইফালে পশ্চিমবংগৰ কথাও যিহেতু আহি আছে এতিয়া প্ৰসংগ সেয়াই হ'ব হয় তাত সামৰিক শাসন আৰু এইফালে শ্বেখ হাসিনাই পলায়ন কৰি কলৈ যাব যিহেতু তেওঁৰ ভগ্নীৰ সৈতে ইতিমধ্যে পলায়ন কৰিছে বুলি কোৱা হৈছে তেওঁৰ পদত্যাগৰ দাবী কৰিছিল প্ৰতিবাদকাৰীসকলে অৱশেষত তেওঁ পদত্যাগ কৰিছে আৰু তেওঁ পলায়ন কৰিছে মানে সামৰিক শাসনৰ কথা আহি পৰিছে আকৌ আহিছোঁ আপোনালোকৰ ওচৰলৈ পাৰ্থ পদত্যাগ কৰিবলৈ অৱকাশে নাপালে সেই পদত্যাগ স্বয়ংভাৱে কৰাৰ কোনো অৱকাশে হয় বাধ্য কৰা হৈছে সেনা প্ৰধানে এক ঘণ্টাৰ পিছত তেখেতে নিজৰ মন্তব্য ৰাখিব সমগ্ৰ বিশ্বৰ সন্মুখত তৃতীয় কথাটো হ'ল যে হেলিকপ্টাৰে পলায়ন কৰিছে সেই গতিকে দুটা সম্ভাৱনা একেবাৰে প্ৰবল হয় পশ্চিমবংগ নহ'লে ত্ৰিপুৰা নিচেই কাষত তো ত্ৰিপুৰাৰ সম্ভাৱনা অতিকে বেছি এতিয়া ত্ৰিপুৰাৰ খবৰ আহি আছে যে হয়তো আকৌ এটা খবৰ আহিছে হাসিনা টু লেণ্ড চুন অতি সোনকালে অৱতৰণ কৰিব শ্বেখ হাসিনা BSF কৈছে যে কলকাতাত হয়তো লেণ্ড কৰিব এতিয়া BSF কোৱা মতে যে হয় কলকাতা নহলে ত্ৰিপুৰা এই দুটা আটাইতকৈ ডাঙৰ খবৰ যে ভাৰতবৰ্ষত অৱতৰণ কৰিব BSF কৈছে হয় পশ্চিমবংগ কলকাতা নহলে ত্ৰিপুৰা সম্ভৱতঃ ত্ৰিপুৰাতে খুব হ'ব লাগে যিহেতু নিচেই কাষত নিলয় অতিকৈ এটা ডাঙৰ খবৰ এই মুহূৰ্তত যে অৰ্থাৎ ভাৰতে আশ্ৰয় দিব আমি আমাৰ প্ৰতিনিধি কলকাতাতো ৰাখিছোঁ আমি আমাৰ প্ৰতিনিধি কলকাতা ত্ৰিপুৰাৰ পাপৰি হেলিকপ্টাৰ তেওঁ আহিছে নিলয়ে কৈছে হেলিকপ্টাৰত শ্বেখ হাসিনাই বেছি দূৰলৈকে উৰাৰ অৱকাশ নাই সম্ভাৱনা নাই গতিকে তেওঁৰ হাতত আৰু অপশ্যনেই নাই আগৰতলা বা কলিকতালৈ অহাৰ বাবে তেওঁৰ হাতত অপশ্যনেই নাই ভাৰতে সাময়িকভাৱে আশ্ৰয় দিব পাৰে যিহেতু হেলিকপ্টাৰখনে যদি ভাৰতৰ আকাশমাৰ্গত প্ৰৱেশ কৰাৰ অনুমতি দিয়া হৈছে কাৰণ যদিহে অনাধিকৃতভাৱে প্ৰৱেশ কৰে তেতিয়া তলৰ পৰাই আক্ৰমণ কৰা হয় সেইবোৰ প্ৰটকল যদি ভাৰতৰ আকাশমাৰ্গত প্ৰৱেশ কৰি অৱতৰণ কৰিছে কিছু সময় ভাৰতত থাকি ভাৰতৰ পৰা বিশেষ বিমানৰ যোগেদি তেওঁ ফিনলেণ্ড বা ইউৰোপৰ দেশলৈ যোৱাৰ সম্ভাৱনা আছে কিন্তু যিখন দেশলৈ যাব সেইখন দেশে তেওঁক আশ্ৰয় দিব লাগিব সেইটো আটাইতকৈ ডাঙৰ কথা তেওঁক আশ্ৰয় দিব লাগিব অতি গুৰুত্বপূৰ্ণ যিটো বিষয় আমি আলোচনা কৰি থাকিম ইফালে মানকাছৰ পৰা যিহেতু শ্বাহজাহান আছে শ্বাহজাহান কিবা আপডেট আছে আপোনাৰ হাতত পলায়ন কৰাৰ খবৰ নালাগে আমাক সীমান্তৰ কিবা আপডেট আছে হয় পাপৰি নিশ্চিতকৈ ক'ব লাগিব দক্ষিণ মানকাছৰ জিলাত যে ভাৰত বাংলা সীমান্ত আছে সীমান্ত যি শ্বাহপাৰা গেট আছে শ্বাহপাৰা গেটত কিন্তু BSF যি জোৱানসকল আছে BSF জোৱানসকলে কিন্তু কটকটীয়া নিৰাপত্তা গঢ়ি তুলিছে কিয়নো ভাৰত বাংলাদেশৰ পৰা যেন কোনো নাগৰিকে যেন ভাৰতত সোমাব নোৱাৰে তাৰ কাৰণে কিন্তু অধিক BSF ইতিমধ্যে ৰূপায়ণ কৰিছে ভাৰত বাংলা সীমান্তত আমি জানিব পাৰিছোঁ পাপৰি দক্ষিণ মানকাছৰ জিলাৰ যি ব্ৰহ্মপুত্ৰ যি এলেকা আছে সেই এলেকাসমূহতে কিন্তু BSF যি টহল কিন্তু টহল দিয়া কিন্তু পৰিলক্ষিত হৈছে মানকাছৰ শ্বাহপাৰা গেট আপোনাৰ ঝনঝনী কক সেইফালেদি কিন্তু দেখা গৈছে যে যিমান BSF জোৱানসকল আছে জোৱানসকলে ইতিমধ্যে কিন্তু কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তুলিছে কিয়নো বাংলাদেশত যি কটা আন্দোলন সেই কটা আন্দোলনত কিন্তু বাংলাদেশৰ পৰা কোনো ছাত্ৰ ছাত্ৰী নাইবা কোনো নাগৰিকে যেন ভাৰতত সোমাব নোৱাৰে তাৰ কাৰণে কিন্তু BSF অধিক লক্ষ্য ৰাখিছে আৰু লক্ষ্য ৰাখি কিন্তু দিনে নিশাই কিন্তু নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে মই আকৌ আহিছোঁ ষ্টুডিঅ'লৈ আপোনাক ধন্যবাদ জনাইছোঁ শ্বাহজাহান মই আকৌ আহিছোঁ যিহেতু নীল ভট্টাচাৰ্য আৰু পাৰ্থ আছে পাৰ্থ আমি অতিকৈ গুৰুত্বপূৰ্ণ বিষয়টোৱে হৈছে যে এতিয়া
ভাৰতত প্ৰৱেশ কৰা বা ভাৰতত আশ্ৰয় লোৱা এটো আটাইতকৈ গুৰুত্বপূৰ্ণ কথা এই মুহূৰ্তত হয় সাউক এতিয়া এটা সূত্ৰৰ খবৰৰ মতে হেই সূত্ৰৰ খবৰৰ মতে যে শেখ হাসিনা কিন্তু কিছুদিন পূৰ্বে ভাৰত চৰকাৰে অনুমতি দিছিলে যে যদি কোনো তেনেকুৱা সুৰক্ষাৰ যদি ডাঙৰ কিবা প্ৰশ্ন হয় তেতিয়াহ'লে হয়তো ইণ্ডিয়ান যি এয়াৰস্পেচত সোমাব পাৰিব বা আহিব পাৰিব চ' সেইটো আৰু বি এছ এফৰ একেবাৰে শীৰ্ষ বিষয়াই গৈ এই মুহূৰ্তত কলকাতাত তেখেতে অৱস্থান কৰিছে চ' যদি এই ডেভেলপমেণ্টখিনি এই ৰিচেণ্ট ডেভেলপমেণ্টখিনি আমি চাওঁ তেতিয়াহ'লে হয়তো হয় কলিকতাত আহি অৱতৰণ কৰাৰ সম্ভাৱনা অতিতকৈ বেছি কিন্তু যিহেতু ত্ৰিপুৰা একেবাৰে নিচেই কাষত আৰু তাতো বি এছ এফ আছে তো সেই গতিকে হয়তো নহয় যদি কলিকতা নহয় তেতিয়াহ'লে ত্ৰিপুৰাত কিন্তু এটা কথা প্ৰায় নিশ্চিত যে ভাৰতবৰ্ষত প্ৰথমতে প্ৰাৰম্ভিকভাৱে আহি বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকী আহি অৱতৰণ কৰিব তেখেতৰ ভগ্নীৰ লগত আছে আৰু তাৰপিছত পৰৱৰ্তী যি এটা ডিচিশ্যন বা যি এটা নিৰ্ণয় সেই নিৰ্ণয় লোৱা হ'ব পাৰ্থ হয় এই মুহূৰ্তৰ ডাঙৰ খবৰ এই মুহূৰ্তৰ শিহৰণকাৰী এটা খবৰ আৰু কেইটামান আমাৰ হাতত ভিজুৱেলছ আছে পাৰ্থ আপুনি চাওক আমি টিভি স্ক্ৰীণতে দেখুৱাইছোঁ কেনেধৰণে অগ্নিগৰ্ভ হৈ পৰিছে বাংলাদেশ ঠায়ে ঠায়ে এনেধৰণে তাত জুই জ্বলায় বা এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে কিমান অশান্ত পৰিৱেশ কিমান অশান্ত পৰিস্থিতি অৱশেষত শীৰ্ণত কৰিবলগীয়া হ'ল প্ৰধানমন্ত্ৰীগৰাকীয়ে ঠিক যেন সেই শ্ৰীলংকাৰ পৰিস্থিতি আকৌ এবাৰ হোৱা দেখিবলৈ পোৱা গৈছে আমি যদি অকণমান পৰিৱেশটোৰ ওপৰত কিছু পাতোপাত দেখুৱাইছোঁ যিহেতু আমি এয়া চাওক কি পৰিস্থিতি তাত সৃষ্টি হৈছে বাংলাদেশত হয় বাংলাদেশত এক অভূতপূৰ্ব আনপ্ৰেচিডেণ্টেড ছিটুৱেশ্যন 1971 চনত যি হিংসা দেখা পোৱা গৈছিল বাংলাদেশত যেতিয়া ৱেষ্ট পাকিস্তানে পাকিস্তানৰ মুৰব্বী জেনেৰেল জিয়া ইয়াহিয়া খানে যেতিয়া সামৰিক অভিযান আৰম্ভ কৰিছিল তেতিয়া এনেধৰণৰ পৰিৱেশ দেখা পোৱা গৈছিলে বিশ্লেষকসকলে ক'ব খোজে তাৰপিছত প্ৰায় 50-55 বছৰৰ পিছত বাংলাদেশত এনেধৰণৰ হিংসাত্মক পৰিৱেশ দেখা পোৱা গৈছে 300 জনৰ লোকৰ মৃত্যু হ'ল ছাত্ৰসকল ষ্ট্ৰীটত ৰাষ্ট্ৰসকল ৰাস্তালৈ ওলাই আহিছে ইউনিভাৰ্চিটি বন্ধ কলেজ বন্ধ আজি বহুদিন ধৰি ইণ্টাৰনেট বন্ধ সকলো বন্ধ 2 বজালৈকে পাৰ্থ যিটো ভিজুৱেলছ আমি দেখুৱাইছো চাওক আপুনি কিমান ক্ষোভত তেওঁলোকে বংগবন্ধু তথা দেশখনৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী শ্বেখ মুজিবুৰ ৰহমানৰ ফটো প্ৰতিমূৰ্তি লণ্ডভণ্ড কৰিছে প্ৰতিবাদকাৰীয়ে তেওঁলোকৰ প্ৰতিবাদ তেওঁলোকৰ দাবী বাবে তেওঁলোকে সেইবাবে তেওঁলোকে কিমান অসন্তুষ্ট কিমান ক্ষোভিত যে এই কাণ্ড সংঘটিত কৰিছে বংগবন্ধুৰ যদি ফটো লণ্ডভণ্ড কৰিছে ভাৰতবৰ্ষত মহাত্মা গান্ধীৰ ফটো লণ্ডভণ্ড কৰাই সদৃশ গতিকে বংগবন্ধুক যদি টাৰ্গেট কৰি লৈছে বাংলাদেশত যিজন ব্যক্তিয়ে স্বাধীনতা প্ৰদান কৰিলে যিজন জাতিৰ পিতা বাংলাদেশৰ সেইজন ব্যক্তিৰ যদি ফটো লণ্ডভণ্ড কৰিছে তেন্তে ইয়াত ষড়যন্ত্ৰ লুকাই আছে এই যি প্ৰতিবাদ এই প্ৰতিবাদ সম্পূৰ্ণৰূপে ৰাজনৈতিক উদ্দেশ্যৰ প্ৰণোদিত হয় এটা কথা হয় গণতান্ত্ৰিক মূল্যবোধক আওকাণ কৰিব পাৰে শ্বেখ হাসিনা বা বিগত সময়ত আওকাণ কৰিছিল চাগৈ বিশ্লেষণ কৰিব বিচাৰে কিন্তু নিলয় বংগবন্ধুৰ ফটো অপমান কৰা অসন্মান কৰা জাতিৰ পিতাক অসন্মান কৰাটো এটা ছিৰিয়াছ বিষয় ভাৰতবৰ্ষৰ কাৰণে হংকাৰ বিষয় ডিছইণ্টিগ্ৰেশ্যন এটা নেচনেল ডিছইণ্টিগ্ৰেশ্যন আপুনি ক'ব পাৰিব যে তাত আচলতে যি মূল্যবোধৰ ৰাজনীতি আছিলে তাৰ অৱক্ষয় তাত আপোনাৰ হয় গণতন্ত্ৰৰ কোৱা যায় যে বিগত নিৰ্বাচনত ধ্বংস কৰিব পাৰে হাসিনা কিন্তু কিমান পাপৰি কিমান কিমান সোনকালে গোটেই এটা যি এটা বিৰোধ সেই গোটেই বিৰোধটো বিয়পি পৰিছিলে কালি দিনটোত যদি চাওঁ তেতিয়াহ'লে বাংলাদেশত যদি চায় তেতিয়াহ'লে ৰাজধানী ঢাকাত এটা প্ৰায় 3 জন নিহত হৈছিলে চিলেটত 3 জন নিহত হৈছিলে কুমিল্লাত 1 জন নিহত হৈছিলে মুন্সীগঞ্জত 3 জন নিহত হৈছিলে থানা জ্বলাই দিছিলে মাগুৰাইত ছাত্ৰ নেতা নিহত হৈছিলে ৰংপুৰত 3 জন নিহত হৈছিলে পাবনাত 3 জন নিহত হৈছিলে বৰিশাল আৱামী লীগৰ নেতা নিহত হৈছিলে তাত 3গৰাকীকে MLA আৰু MPৰ বাসগৃহ অগ্নিসংযোগ কৰি দিয়া হৈছিলে চ' চাৰিওপাশে কিন্তু কালি পলিটিকেল টাৰ্গেট কৰা হৈছিলে পলিটিচিয়ান টাৰ্গেট কৰা হৈছিলে ছাত্ৰসকলে যেতিয়া আন্দোলন কৰি আছিলে আন্দোলন কৰাৰ সময়ছোৱাত শ্বেখ হাসিনাই ছাত্ৰসকলৰ সৈতে সংযোগ স্থাপন কৰিবলৈ চেষ্টা নকৰিলে হয় আৰু তাৰ সমান্তৰালকৈ যিটো শাসক দলৰ যিটো ছাত্ৰ সংগঠন সেই ছাত্ৰ সংগঠনৰ সদস্যসকলে মূৰত হেলমেট পিন্ধি হাতত দা কুঠাৰ লৈ প্ৰতিবাদকাৰীবোৰৰ ওপৰত জঁপিয়াই পৰাৰো বাতৰি আহি পৰিছিল আৰু প্ৰতিবাদকাৰীৰ ওপৰত জঁপিয়াই পৰাৰ পিছত প্ৰতিবাদকাৰীয়েও ছাত্ৰ লীগৰ সদস্যসকলৰ ওপৰত জঁপিয়াই পৰিছিল গতিকে ৰাজপথত মুক্ত সংঘাত পৰিলক্ষিত হৈছিল গতিকে ওমাৰ আব্দুল্লাৰ টুইট এটা আহিছে ওমাৰ আব্দুল্লা টুইটাৰ লিখিছে বাংলাদেশ প্ৰাইম মিনিষ্টাৰ শ্বেখ হাসিনা হেজ ৰিজাইন এণ্ড ফ্লেড দ্য কাণ্ট্ৰি Hasina, who has led Bangladesh since 2009, is on board helicopter and heading towards Agartala, Tripura. So, এয়া হল ওমৰ আব্দুল্লা কাশ্মীৰৰ পৰা তেখেতে এয়া কৰিছে না এটা খবৰে বুলিয়ে ক'ব পাৰি আমি ক'বই পাৰোঁ তেতিয়াহ'লে ত্ৰিপুৰাতে হয়তো লেণ্ড কৰিব
হয় খুব মানে প্রায় তেনেকুৱাকে নিশ্চিত হৈছে আৰু মানে প্রায় মানে কোৱা হৈছে যে এনেকুৱাকে যি সমূহ ঠাইত আসলে ছাত্রই আগভাগ লওয়া এনেকুৱা এটা গণবিরোধ যত হৈছে তাত কিন্তু সরকারখন পরিবর্তন প্রায় দেখা যায়, কারণ ছাত্রসকলে সব কার্ফিউ দিয়া আছিলে, গোটেই বাংলাদেশত কার্ফিউ আছিলে, আর আজি পুয়ার ভাগত কালিলেকে কিন্তু কালি শেষ দিনের শেষের ভাগত কিন্তু রাজপথ বা বিভিন্ন প্রায় জনশূন্য দেখা গৈছিলে, কিন্তু আজি পুয়ার পরাই ইমান মানুষ উলাই আহিছিলে যে তাত মানুষ আসলে হিসাব করব নোৱাৰা অবস্থা, প্রত্যেকটা রাস্তায় হাজার গলিয়ে পথে হাজার হাজার মানুষ উলাই আহিছিলে, আর তেতিয়ার পরাই অনুমানটা লগোৱা হৈছিলে যে হয়তো আজির দিন দক্ষিণ পূব এশিয়ার এনে ধরনের ঘটনা সঘনে সংঘটিত হয়। বাংলা পাকিস্তানের পারভেজ মুশারফেও দেশ এরি পলায়ন করবলগিয়া হয়েছিল, তেনে ধরনের ঘটনা সংঘটিত হয়। আর এইবার বাংলাদেশ শ্রীলঙ্কাতো হল, শ্রীলঙ্কাত বর্তমান পুনের ঘুরি আইলে, এইবার বাংলাদেশত আজির দিনটে বাংলাদেশের ভূমিত শেখ হাসিনার কারণে অন্তিম দিনটো হব নাকি, এইটাই ডাঙর প্রশ্ন। পুনের বাংলাদেশ শেখ হাসিনা ঘুরি যাব পারিব নে নোয়ারে, সেই আজির তারিখের প্রাসঙ্গিক প্রশ্ন। আজি আজির দিনটোর যে তার পরিস্থিতি বা যিখিনি পরিস্থিতি যাওয়া দুটা মাহে দেখবলে পাওয়া গল বা শেষর ফাললে যেটা এই মাহর এটা এই কেটা দিনের দেখবলে পাওয়া গল, সেই পরিস্থিতিত শেখ হাসিনা বাংলাদেশ ঘুরি যাবনে আটাইতকৈ ডাঙর কথা হব, যে যাব নে না যাব বা তেওঁ কেনে ধরনের গ্রহণ করব। আর আপনি একটা কথা উল্লেখ করেছিল পার্থ, যে যেহেতু এনেকা ধরনের যিখিনি ঘটনা ঘটি আছে ছাত্র আন্দোলন তারপর আরম্ভ হল এনে ধরনের প্রতিবাদ, গতি করবাত নয় করবাত সেই রাজনৈতিক শক্তি যে তৃতীয় শক্তি বলে আমি কও সেয়া জড়িত থাকার সম্ভাবনা আছে, কারণ এই কথা বারম্বার উল্লেখও করে থাকা হয়েছিল। তৃতীয় শক্তি জড়িত থাকার পূর্ণ সম্ভাবনা আছে, পাকিস্তানের ISI বাংলাদেশের যে বিএনপি বাংলাদেশের নিষিদ্ধ বিরোধী দল, সেই বিরোধী দলটুক প্রভোগ করার উচতনি দিয়ার পূর্ণ সম্ভাবনা আছে, উচতনি দিয়ার সম্ভাবনা আছে, তার সমান্তরালকে কিন্তু স্বতঃস্ফূর্তভাবে ছাত্র সকল উলাই আহা পরিলক্ষিত হয়েছিল, আর যেহেতু স্বতঃস্ফূর্তভাবে ছাত্র সকল উলাই আহিছিলে, সেই তৃতীয় শক্তিয়ে এই ছাত্র সকল বা শিক্ষার্থী সকলের মাজত বিষবাষ্প বিয়পার পদক্ষেপ গ্রহণ করার অবকাশ আছে, গতি সকলো মিলি এক ভয়ঙ্কর পরিস্থিতির বাংলাদেশত সূত্রপাত হল। 1971 পিছত এনে ধরনের সংঘাত বাংলাদেশত পরিলক্ষিত হল, আর আজির দিনটোত সকলো কার্ফিউ, নেওচি, পুলিশের গুলি, আর্মির গুলি, নেওচি, শিক্ষার্থী সকল, সাধারণ জনতা গণভবনের পিনে অগ্রসর হওয়া কিন্তু থাকিব। বাংলাদেশত শ্রীলঙ্কার দরে পরিস্থিতির উদ্ভব হয়েছে।